আজিৰ দিনটোৰ ব্লগটো ছোৱালীজনী টিফিনৰ পৰাই ষ্টাৰ্ট কৰি দিছোঁ দেই আজি ফ্ৰাইড ৰাইচ বনাই দিছোঁ আলু মটৰ বিন গাজৰ বুট যিমানখিনি আছিলে গোটেইখিনি দি মানে ধুনীয়াকৈ ফ্ৰাইড ৰাইচ বনাই দিছোঁ আৰু এতিয়া যিহেতু টাইমটো সলনি হৈ আছে মানে নাইন থাৰ্টিৰ পৰা সিহঁতৰ ক্লাছ হ'ব গতিকেলৈ লাহে লাহে কৰি আছোঁ সেয়ে ভাবিলোঁ ভিডিঅ' এটাও এনেকৈ ষ্টাৰ্ট কৰি থওঁ গুড মৰ্ণিং এইফালে ছোৱালী একদম পূৰা ৰেডি হৈ গ'ল দেই কি খবৰ আপোনালোকৰ নিশ্চয় সকলোৱে ভালে আছে ন বিহু কেনেকুৱা কৈছে জনাব আমাৰো গৈ আছে আৰু এতিয়া পৰীক্ষা বিহুৰ কথা পাহৰিলোঁ এতিয়া পৰীক্ষা চলিছে তাৰপিছতে এতিয়া পৰীক্ষা টেনশ্যন আজিৰ পৰা আকৌ মানে আৰম্ভ আৰু টেষ্ট হয় তথাপিতো আৰু ভয় লাগে তাকে আজিৰ পৰা আৰম্ভ এয়া পূৰা ৰেডি হৈ গ'ল এতিয়া আজিকালি আকৌ স্কুলৰ টাইমটো শুনি অকণমান দেৰি কৰি দিলে যে ভালেই হৈছে অকণমান লাহে ধীৰে মানে কামবোৰ কৰিব পাৰিছোঁ নহ'লে একদম মানে সোনকালে সেইকেইদিনটো দহটা বজাৰ পৰা স্কুলো গৈ মানে ক্লাছ হয় তেতিয়া চাৰে নটাত গ'লেও হয় আৰু এতিয়া যেনিবা নাইন টুৱেণ্টি ফাইভত ৰিপৰ্টিং আছে সিমানটোত গ'লেও হ'ব এতিয়া নটা বজাত নটালৈ পাঁচ মিনিট আছে সেয়া তাকে এতিয়া লাহে এতিয়া কৰি আছে ইমান আৰাম লাগিছে নহয় বাকী বাৰু ঘৰৰ কামো হৈ গৈছে লগতে ছোৱালী স্কুলো যাব এতিয়া দুইটা কাম মানে একদম আজৰি আৰু তাৰপিছত বাকী থাকিব খোৱা বোৱা কামবোৰ তাকে আপোনালোকৰ খবৰখিনি জনাবচোন কেনেকুৱা কি কথা মই সেই বহুদিনৰ মতে আৰু মনত পৰে বহুদিনৰ ভিডিঅ' বনাবলৈ মন যায় তাকে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ দিনটো দেখাই যাম বুলি ভাবিছোঁ বিহুত ভিডিঅ' কৰা তেনেকৈ নহ'লেই তাৰপিছতে এতিয়া বোলো এয়া আজি বিহু এসপ্তাহমানেই গ'ল তাকে বোলো আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ অকণমান দেখাম আৰু দিনটো কি কৰোঁ কি নকৰোঁ সকলোবিলাক যদি ভাল লাগে চাব শেষলৈকে আৰু শেষত জনাব ভিডিঅ'টো চাই কেনেকুৱা পালে দেই বিচনা পাৰিবলৈকে আছে বাৰু হ'লনে শুন হ'ল তাকে পি টিটো হয় টেষ্ট এক্সাম সেইটো কাৰণে ইমান টেনশ্যন লগা নাই ফাইনেলটো হ'ব আৰু ইয়াত তাকে ভিডিঅ'টো ষ্টাৰ্ট কৰি লৈছোঁ এই পঠিয়াই মেলি লওঁ তাৰপিছত আৰু দিনটোৰ কাৰণে লগ পাইছোঁ চাই থাকিব দেই আমি আজি জলপান খাম দেই চব ঠিক ঠাক কৰি ল'লোঁ জলপান আৰু এনেও ভাল পাওঁ খাই তাতে বিহু জলপান নাখালে হ'ব নি নহয় জানো খাই আছোঁ বেচে বিহুতে দেই জলপান আৰু যা যোগাৰ পিঠা পনা চব শেষ হ'ব হৈছে বাৰু জা জলপান তাকে বোলো খাই লওঁ আৰু এয়া ঠিক কৰি ল'লোঁ মই পিছাই যে ৰুটিহে খাম এইকেইদিন জলপান খাই আছোঁ যে বিহু বুলি তাকে মানে আজি বোলো ৰুটিৰ লগতে খাওঁচোন দৈহঁতে এয়া ঠিক কৰি ল'লোঁ ইমান ধুনীয়া ৰ'দ পৰি আছে সেইকাৰণে ইয়াতে বহি একদম জলপান খাইছোঁ জুহেগৈ ৰ'দত বহিও তাতে দৈ একদম ফ্ৰিজত ৰাখি থোৱা আছিলে ঠাণ্ডা হৈছে নাই আৰু বিহু পিঠা পনা জা জলপান এইবাৰ পিঠা মানে কি নাহে হৈছিলে তাতে আলহীক দিছোঁ তাতে আমাৰ ওপৰৰ মানুহখিনি তেওঁলোককো দিলোঁ বিহু বুলি আৰু জলপান চলপান পিঠা পনা এই এদাই হৈ গ'ল আৰু দুই এটাহে আছেগৈ তাকে ইয়াত দৈ চৈ শেষ হ'ব হৈছিল দৈটো যে খাই মই ইমান ভাল পাওঁ তাতে আমাৰ ঘৰত মানে ম'হৰ দৈ নচলে অকল গৰু দৈ গৰু দৈটো মানে বহুত ভাল বহুত টেঙা চেঙা নহয় মই মিঠা টাইপৰ ভাল লাগে আৰু দৈখিনিও ডাঠ হয় তাকে আৰু খাই লওঁ ধুনীয়াকৈ জলপানটো আপোনালোকে খোৱা বোৱা কৰিলে নাপাওঁ নাই খোৱা যি খাই ল'ব ধুনীয়াকৈ পাকঘৰলৈ আহি চৰা দেই ভাতৰ যোগাৰ কৰিবলৈ এইফালে মাটি দালি আজি মাটি দালি খাম আজি মই তিয়াই থৈছিলোঁ ৰাতিপুৱা মায়ে অকণমান গুচাই মেলি দিলে মই ওবৰ গধুৰ এতিয়া আপোনাৰ ভাতকেইটা বনাওঁ আৰু বাৰটা বাজি গ'ল দাইল মাটি দাইল খুৱাই নাই বিহু বুলি আজিহে প্ৰথম খাম মানে আৰু বাকলিটো অকণমান আছেই মায়ে আধাটো গুচাই দিলে আৰু অকণমান আছে সেইখিনি থাকক আৰু এইকেইটা তাকে মায়ে মানে কাঠ আলু আমাৰ ঘৰত নাই কাঠ আলু পাইছে নেকি হা গছজোপা কি হয় হেৰি মানে কাঠ আলু গছজোপা আছিলে কাঠ আলু কিনা নহ'লে মানে এইবাৰ মানে মাটি দালিৰ লগত কাঠ আলু ভাল লাগে সেইবোৰে গছজোপাত চাওকচোন আছে নেকি কেনেবাকৈ তলত কাটি পেলালে বোলে নাই এতিয়া এনেকৈ বনাম আৰু ভাত পানী বনাই লওঁ দেই বস্তুটো খাম বাৰু কেনেকৈ বনালোঁ তাৰপিছতে এতিয়া বনাবলৈ লৈছোঁ আৰু দেই মাটিডাল বুলি ক'লে কি আৰু খাৰ মেইন আৰু ন খাৰ লাগে কলৰ বাকলি মানে ধোৱা আছিলে মাত্ৰ দুডাল আছিলে দেই মানে দুটা কলৰ বাকলি আছিলে তাকে ধুই পখালি জুইত পুৰি পিনে পানীত তিয়াই থৈ দিছিলোঁ চাকনি চেকি দিছে কল খাৰ বনাব জানেই বাৰু সকলোৱে হ'লেও কৰি দিছোঁ আৰু ইমানখিনি ওলালে দেখিছেনে ইমানখিনি নালাগে বাৰু অকণমান হ'লেও হ'ব তাৰপিছতে আৰু এতিয়া এইখিনি তেল মাৰি এনেকৈ আৰু পিঁয়াজ আদা নহৰু থেতেলাই লৈছোঁ তেজপাত সিমানেই এইফালে মোৰ মাটি দালি একদম হৈছেগৈ আৰু দেই এতিয়া গেছটো অফ কৰি দিব পাৰিম তাৰপিছতে এইফালে বাছৰ বাছখিনিয়ে আছেগৈ মাছ তাকে ফ্ৰাই কৰি খাম আৰু তেনেকৈ তাৰপিছত এইফালে মহাঘৰ আহিলে আকৌ চাহ পাতিছোঁ এতিয়া চাহ অকণমান দি লওঁ চবকে তাৰপিছত আৰু ভাতৰ থালি দেখাম আৰু দেই আপোনালোকক ভাতৰ থালিখন একে ৰেডি হৈ গ'ল সজাই পিনি দেখাই দিছোঁ আৰু আজি যদিও মানে চিম্পুল ভাতৰ থালিখন মোৰ খুবেই প্ৰিয় দেই বিশেষকৈ মাটি দালি আছে লগতে এয়া ফ্ৰাই মাছ আৰু এয়া কেপচিকাম মটৰ আৰু বিন সৰু সৰুকৈ কাটি চোলা ভাজি কৰিছোঁ এনেকেই আৰু আজিৰ দিনৰ সাঁজটো খাম সেয়া লাগিলে আৰু এতিয়া আন্ধাৰেই হ'ল এইফালে চাহ পাতিছোঁ গাখীৰ অকণমান গৰম কৰিছোঁ তাৰপিছতে এতিয়া মই চাহ একাপ খাই লওঁ মানে পিছবেলা ভাত পানী খালোঁ আৰু তাৰপিছত খাই বৈ ওচৰতে মিটিংখন আছিলে আমাৰ ভাগে দিছিলে তালৈ মাতিলে তালৈ গ'লোঁ তাৰপিছত আহি পিনে তাম বন কৰিলোঁ তাম বন কৰি পিনে এতিয়া অকণমান টিভিত বহি আছিলোঁ টিভি চালি আছে ইফালে ছোৱালীয়ে মোবাইল চাইছে দেই ইফালে পৰীক্ষা নাই পৰীক্ষা হ'ব আৰু হৈয়ে আছে পালেই হ'ব ইফালে পুৰণা চিৰিয়েলকৈ চাই আছোঁ তাকে বোলো চাহ অকণমান খাই লওঁ চিৰিয়েল চাইছে কোনেহে চাই ভাল পায় মই পুৰণা চিৰিয়েল জনাবচোন দেই মই বালিকাবোধ চাই আছোঁ বহুত পুৰণা চিৰিয়েলখন মানে ভালেই লাগে চাবলৈ আগৰ কাহিনীবোৰ দিছে বাল্য বিবাহৰ কিবা অন্ধবিশ্বাসৰ কিছুমান কাহিনী ভালেই লাগে মাজে মাজে চাওঁ আৰু ভালকৈ চাই আছোঁ অ গালে কি আছে তোমাক পঢ়িব লাগে নহয় এতিয়া তাকে মুখাত গুটিলোঁ ইমান ঠাণ্ডা লাগিছে দিনত আকৌ ইমান ঠাণ্ডা নাই কিন্তু এতিয়া মুখাত মানে পানী চুই দিলে বহুত বেছি ঠাণ্ডা লাগে মুখাত দি দিলে বেছি ঠাণ্ডা লাগে অকণমান খাই লওঁ কিয় ৱাইফাই লাগে তুমি এতিয়া হেৰি খাই পিনে গাখীৰ খাই পিনে হেৰি কৰিব লাগিব কিতাপ পঢ়িব লাগিব আজি এক্সাম কেনেকুৱা হ'ল কোৱাচোন অকল সেইটোৱেই আৰু নট বেড নট ফুড তাকে এতিয়া চাহকণ খাই লওঁ চব বাহিৰলৈ চবকে মাতি মেলি চাহকণ দি লওঁ তুলিছে আৰু এতিয়া মানুহবোৰ আহিছে চব বাকী মেলি দিওঁ এয়া লছ কৰা দেই বিহুৰ মানে নাইকিয়া হৈছেগৈ আৰু এতিয়া তিলৰ লাডু এইকেইটা চব কিনাহে যে তিলৰ লাডু আমাৰ খাই বেয়া পায় এইকেইটা আছেগৈ আৰু আৰু পিঠাৰ টোপোলাটো ফুলি চাইছোঁ বোলো কিমান দূৰ আছে পিঠা চাওঁ নাই এয়া কিনাহে আৰু কিমান দিন লৈ যাব এয়া পাঁচটামান আছে তাকে খাওঁগৈ চাহ হ'লোঁ কি হ'ল হ'ল হা এয়া তাকে এতিয়া চাহখিনি বাকো আৰু আজি পিঠা শেষ দেই বিহুৰ পিঠা অঁ কি হ'ল চাহ নিজে লৈছেনে আমাৰ মহাশয়ে সোনকালে গুচি আহিলে গাটো বেয়া লাগিছে বোলে তাৰপিছতে ছোৱালীকে মোকে মানে অকণমান ফটো চটো মাৰি থকা দেখি নিজেই চাহপাত চাহ মানে ফ্লাস্কত বাকী থৈ আছোঁ আৰু নিজে আহি মানে ভানি মেলি খাইছে বেলেগ আৰু দেই এনেকৈ কাম কৰিছে কাম চন কৰিব লাগে মানে তেনেকুৱা লাহেকা মি চেনি হেৰি কৰিছে চেনী মিলাই চাহ

কিন্তু দেখালোঁ আৰু কি কৰিলোঁ এতিয়া ৰাতিৰ সাঁজটো দেখাটো বোলো এইফালে ৰুটি বনাইছোঁ আৰু মাটিদালি আছিলে যে দিনৰ গৰম কৰিছোঁ আৰু আজি একদম বনাবলৈ মন যোৱা নাই আৰু কি বনাইছোঁ জানেনে এয়া আলু আৰু বিলাহী পিটিকা এনেকৈয়ে বোলো খাম আজি ৰাতিৰ সাঁজটো কেতিয়াবা পলা কেতিয়াবা এনেকৈ খাই ভাল লাগে ন এতিয়া মাটিদালি হ'লে আৰু বেলেগ নালাগে বাৰু হ'লেও পিটিকাখন কৰিছোঁ মানে আকৌ নাখাব যে মানুহ লাগে সেই ভাত হৈ গ'ল এতিয়া ৰুটিকেইটা হৈ গ'লে হৈ যাব পিটিকাখিনি কৰিলে হৈ যাব তাৰপিছত আৰু এনেকৈ ভাত খাই মাৰো শুই থাকিম আৰু ভাত তাকে ভিডিঅ'টোবোৰো ইমানখিনিতে সামৰি লওঁ আৰু গোটেই দিনটো দেখুৱালোঁ আৰু কি কৰিলোঁ তাকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আপোনালোকে যদি ভাল পালে এটা লাইক কৰি দিব আৰু ধুনীয়াকৈ এটা কমেণ্ট কৰি দিব দেই এতিয়ালৈ আহিছোঁ Mae'n rhaid i ni ddod i'r ymgyrch Bye bye. Good night.